হেল্ল' এভৰিওৱান, মই ছিকিম ফুৰিবলৈ আহিছোঁ। আজি 5টা বজাত গেংটক আহি পালোঁ। ঘৰৰ পৰা মানে গুৱাহাটীৰ পৰা ৰাজধানী এক্সপ্ৰেছত আহিছোঁ। নিউ জলপাইগুৰিত নামিলোঁ আমি, আৰু নিউ জলপাইগুৰি ষ্টেচনৰ পৰা গাড়ী এখন ভাড়া কৰি গেংটক আহি গ'লোঁ। আমি হোটেলত আছোঁ, এতিয়া ফ্ৰেছ হৈ ওলাই আহিছোঁ। এইখন MG মাৰ্কেট হয়। মোৰ ছিকিম ট্যুৰ আপোনালোকৰ লগত শ্বেয়াৰ কৰিম, আপোনালোকে চাই থাকিব। Time.
হাই ফ্ৰেণ্ডছ, যোৱাকালি আমি নাথুলা গ'লোঁ আৰু আজি গেংটক ফুৰিলোঁ। এতিয়া দুপৰীয়া 2:30 হৈ গ'ল, আমাৰ ভোক লাগিছে। ৱাটাৰফলটোৰ ওচৰতে এইখন ৰেষ্টুৰেণ্ট, আমি ইয়াতে খাই লওঁ বুলি সোমালোঁ আৰু এতিয়া আমি খাই লওঁ। তাৰপিছত আকৌ গেংটকৰ কিছু চাবলৈ বাকী আছে, আমি চাম সকলোখিনি। আমি এতিয়া খাই লওঁ দেই। বেছি হেভি আইটেম আমি অৰ্ডাৰ কৰা নাই, পোলাও, চিকেন বিরিয়ানি আৰু এগ চিলি অৰ্ডাৰ কৰিছোঁ।
পৰাটো সবতো ইম্পৰ্টেণ্ট নেকি? Ya, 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 ya